ধরুন তেইশে পরীক্ষা হব একইশে যে আডমিশন নেই সেগুলার পিলা হ্যাঁ তাপরে এক্সরেগুলার পিলা এক্সরেগুলার পিলা কহিলে কণ না কিছু পিলা থান যে একইশ মশার পরীক্ষা দিতে দিয়ে ফেল হয়ে যাই বাইশ মশার পরীক্ষা দিয়ে ফেল হয়েছেন সে এক্সরেগুলার পিলা বুঝিপার নে না সে হলে ফেলড এক্সরেগুলার পিলা আউ কিছু এক্সরেগুলার পিলা আছেন যে কম্পান্ডমেন্টাল পরীক্ষা দেবে মানে গোটে দু বিষয়পলব ফর্ম ফিলপ করি পরীক্ষা দেবে গোটে দুইটা বিষয়ের পরীক্ষা দেবে বুঝপার নাই এবং আও কিছি পিলা আছেন যে আদৌ পরীক্ষা দে না হানতি। ফৰ্ম ফিলপ কৰিলে পৰীক্ষা দে আছে হ'ব এক্স ৰেগুলাৰ

তাহলে আপনার মানে কম টাকার ফর্ম ফিলপ লাগবে যেমন কি শহে পঞ্চটির টঙ্কা আছে এবং প্রাকটিকালাই চাশ টাকা আছে বুঝিপার জন্য কম টঙ্কা টিকিট ছাড় করা যাই এবং শহে টঙ্কা আছে মেমোরেডম অফ মার্কসপা হল তেমন টিকিট ছাড় করা তাঁক আচ্ছা আমি যদি দেখা আপনার ডকুমেন্ট লাগবে দেখুন যে রেগুলার পিলা যে দুই হাজার একইশে না লেখাইছেন পরীক্ষা দেবে রেগুলার পিলা সে ফার্স্ট জিনিস আমি সমস্ত জানে আইকর্ড আপন কলেজের লাগবে এবং আপনার যে রেজিস্ট্রেসন কার্ড যে রেজ্রেসন কার্ড আছে সে রেজ্রেসন কার্ডের অরিজিনাল আনবে আছে জেরক্স তার গোটে জেরকক্স আনবে এই এবং সে জেরক্সটার আপনার নিজে সিগনেচর করি বা আটেষ্টেড করি নিজে সাইন করবে হেলা তেম দিইটা জিনিস গলা তাপরে আপনার ফটো পাসপোর্ট ফটো কতটা তিনটে কলর কলর পাসপোর্ট ফটো তিনটে আনবে হা তিনটে কলর পাসপোর্ট ফটো আনবে এবং তা পছপটে আপনার কন করবে নিজ কলেজের রোল নম্বর লিখবে এওঁ আপোনাৰ কলেজ ৰোল নম্বৰ লিখিব আডমিট কাৰ্ডটো ৰোল নম্বৰ আছেনি কলেজ ৰোল নম্বৰ লিখিব আৰু আপোনাৰ নাটা লিখিব বুজি পাৰ্চনে ফট' পাছপটে যি ধৰা জাগেৰে ক'লে লিখিব মাৰ্কৰ পেন্ৰে লিখি মাৰ্কৰ পেন্ৰে আপোনাৰ লিখে পৰিষ্কাৰ ভাৱেৰে আৰু দেখোন কেতিয়াবা লিখিব যদি আপোনাৰ থ্ৰী জি ফৰ্মে ফটো আছে নাই থ্ৰী জি ফৰ্ম আপোনাক গোটেই থ্ৰী জি ফৰ্ম দিয়া যাব ফৰ্ম ফিলপ কৰিবলৈ তোমাৰ চেনেল সৈতে যোড়ি ৰৈ থাকোঁ মানে সব্ক্ৰাইব কৰি দিয়া যাফল মই যে থ্ৰী জি ফৰ্ম আলোচনা কৰি আপোনাৰ ডিটেইলছ জানিপাৰ কেতিয়া ফিলপ হ'ব হ'ল

गोटे कथा से कि कलेज कलेज कर्तृप अलग अलगा कि मग अच्छा आच्छा बर्तन आलोचना एक्स्रेगुलर एक्स रेगुलर पिला कन गरे नरिजनाल एन्ड और सल्फ आटेस्टेड फोटो फो कपि रेज्रेसन कार्ड तर जो रेज्रेसन कर्ड अस्ति रेजिस्ट्रेसन कर्ड र अरिजिनाल आउ फटो ने आटेस्टेड गरिक आउँ नेम्पारमेन्टाल देउनु मैले गोटे दुईटा पेपर ने फु मर्कसिट नै पर्यो त्यो जो प्रिभियस जो कम्पारमेन्टाल केस जो थियो त प्रीवियस इयर र मर्कसिटा ने पऱ्यो जो परीक्षा दिए प्लस टु परीक्षा प्लस टु परीक्षा मर्कसिटा नौतिरमा फेल् विषय जाप्ला आउँ टु कलर फोटो दुईटा कलर पासपोर्ट फोटो तेवाको पर्व आच्छा जो मैले सबै विषय फेल् फ्ड एक्स रेगुलर त्यो कन् नैभरि रेजिस्ट्रेसन कर्ड र म जक्स आउँ अरिजिनाल ने আউ তাৰ প্ৰিভিয়ৰৰ মাৰ্কচিট আডমিট কাৰ্ড মাৰ্কচিট এতিয়া নেবেব আডমিট কাৰ্ড মাৰ্কচিট জান পাৰিব বিষয়ে সুবিধা ফেলেই কি নাই তাক আডমিট কাৰ্ড মানে পৰীক্ষা দে জনা পাৰিব তুমি আডমিট কাৰ্ড আ নেব তৰ মাৰ্ক চিট হ'ল আচ্ছা যি মানে নূ কৰি বৰ্তমান দেগুলাৰ পিছ যি আদৌ পৰীক্ষা দে নাহেঁতেন সেইভাৱ ভাৱে তাৰ ৰেজ্ৰেছন কাৰ্ডৰ অৰিজিনাল আক নেবাব পাৰিব আৰু তাৰ ডুপ্লিকেট ৰেজ্ৰেছন কাৰ্ড গোটেই নেব পাৰিব এতিয়া ৰৈছে আচ্ছা তাৰপৰা দেখিবা আপোনাৰ যি পাঁচশ কোৰিয়ে টকা কে' ক'ৰ বাটৰে খৰ্চ হুই দেখন্ত ফ্ৰেণ্ড আপোনাৰ যি পাঁচশ কোডি টকা কেটৰে খৰ হুৰে আপোনাৰ যি পাঁচশ কোডি শেহে পঁচি টকা আপোনাৰ এগামিনেচন ফি আপোনাৰ পৰীক্ষা ফি যদি আমি কয় শহে পঁচিছে চণ্টৰ চাৰ্জ যোনণ্টৰ আপোনাৰ এই চিট্ৰে বস্তু তাক ফেন ফেন চলাই চেণ্টৰ চাৰ্জ হ'ল শেহে কোডি টকা আপোনাৰ এনৰোলমেণ্ট ফি পৰীক্ষা যি এনৰোলমেণ্ট কলে পঁচিছ টকা আৰু আপোনাৰ মেম'ৰেণ্ড অফ মাৰ্কছ আপোনাৰ যি চাৰ্টিফিকেট মাৰ্ক পাই পাছ হ'ব ফেল হ'ব আপোনাক যাতে তাৰ মেম'ৰেণ্ড অফ মাৰ্ক দিয়া যাব নাই সেইপাই শেহটা আৰু আপোনাৰ চুপৰভিজন আপোনাৰ পৰীক্ষা যি সুপৰিভিজন কৰাব আপোনাৰ তিৰিছ টকা ক্ৰছলিষ্ট ৰচ টকা প্ৰেচিং পৰীক্ষাৰ পাঁচটকা আপোনালোকৰ ফিজ ফৰ এগামিনেচন ফ্ৰী জি ফৰ্ম দিয়া যাব ফিলপ কৰিব পাঁচটকা আপোনাৰ যি ফট' প্ৰিণ্টিং কৰাব তাৰপৰাই কোডিয়েটা কোডিং আপোনাৰ পঁচিছ টকা কম্পিউট ফ্ৰী মানে আপোনাৰ যি কম্পিউট হ'ব সব ডাটা সেই কোডিটা এইভাৱ ভাৱে আমি যদি হিচাপ কৰিব আপোনাৰ ডিটেইলছ দি পাঁচশ কোডি টকা আচ্ছা পাঁচশ কোডি টকা কিন্তু যদি আপোনাৰ যোন টাইম ভিতৰত যদি মানে এই পাঁচশ কোডি টকা আপোনাৰ বিনা জৰিমনা মানে ৱিদাউট ফাইন যদি আপোনাৰ লেট কৰিবাইন পাৰিব প্ৰথম ফাইন হ'ল শেষটংকা দেখোন ফাৰ্ষ্ট যদি আপোনাৰ ডেট যেতিয়া যদি নকলে চৌদ তাৰিখৰ উনৈছ তাৰিখ যায় কৰি দিলে আপোনাক পাঁচশ কোডি টকা হি পাব

আডিছনা চণ্টৰ চাৰ্জ ৰ পচাছ টকা আদিছনাল চেণ্টৰ চাৰ্জ যদি অলগা অচাছ টকা নিব তাৰপৰা দেখোন এই আচ্ছা কেচা কেখন্তু এই ডিটেইলছ আদিছনাল চেণ্টৰ চাৰ্জ যোন আমি কওঁ যে পচাছ টকা কেতিয়াবা নিয় এই পচাছ টকা নিব যদি গোটেই চেণ্টৰ দেখোন সেই হাঁ ৱবি কলেকটেড ফ্ৰম দ কাণ্ডিডেটছ অফ ইনষ্টউচন হুইচ আউলি অপন মানে যোন ইনষ্টিটিউচন যোন কলেজ নোহোৱা কি খোলা যায় কে উশ দুই হাজাৰ উনৈছ কোডিৰে খোলা যায় বা তাৰপৰা খোলা যায়পিং আপোনাক পচাছ টকা অধিক নিজিব তাৰপৰা দেখোন এ কাণ্ডিডেট এলিজিবল্টু আপিয়ৰ ইন স্পেচেফিক সবজেক্ট কম্পাৰ্টমেণ্টাল হেজ টু পে ফুল ফিজ কম্পাৰ্টমেণ্টাল পৰীক্ষা দিলে যদি গোটেই দুইটা বিষয় পৰীক্ষা ক' আমি গোটেই দুইটা বিষয়োঁ পাঁচ কোটি দিব কাংকি নুহে সেই ডিটেলছ লিখি আপোনাৰ কমাৰ্টমেণ্টাল দিয়ক পিছে কিন্তু আপোনাক ফুল পইচা দাবুক পাৰিব পূৰা পইচা দেখিব গোটেই বিষয় পৰীক্ষা দিলে পূৰা পাঁচশ কোটি টকা আপোনাক দে দেখোন সেইটো গোটেই ডিটেইলছ মানে গোটেই গোটেই বঢ়িয়া কথাটোৱে যদি কোন বা হায়াৰ চেকেণ্ডাৰী স্কুল বা কলেজ ডিমাণ্ড কৰে কয় অধিক পইচা এই পাঁচশ কোঁৱে টকা ঠু অধিক পইচা ডিমাণ্ড যদি কৰে আপোনাৰ এইটাকা দৃষ্টিগোচৰ আনি পাৰিব আপোনাৰ কণ্ট্ৰোলৰ অফ এগামিনেচন বা হায়াৰ চকেণ্ডাৰী এজুকেচন কোনো আপোনাৰ লেখিকি তাকে অৱগত কৰি পাৰিব যে আমো অধিকা অলৰেডি নিা যাওঁ হে এই ভাৱেৰে

আউ কাউনু দে দহটংকা তিৰিছ টকা সি ৰখিব পৰীক্ষা হ'ব কণ্ডক কৰা যাব আচিব তে তাৰপিছত তিৰিছ টকা ৰচি কাউনচিলে সেই দহটকা দেখিছো ইয়ে তিৰিছ টকা ৰখিবা দেমি আপোনৰ যদি কয় এগামিনেচন ফি যদি পিলোঁ পাঁচশ কোডিয়ে টকা কলেক কৰাহে ইনষ্টিটিউচন ৰখিব চিছ টকা বাকী তক চাৰিশ অশী টকা কাউনচিল এইভাৱ ভাৱেৰে আপনার অছি এবং আপনার সমস্ত জানে ডিজাবিলিটি ক্যাডিডেটপ আপনার কম টিকিট পয়সা লাগে বা ফর্ম ফিল অপ পয়সা টিকি না আচ্ছা তাপরে দেখবা হ্যাঁ এইটি দেখুন যে বায়োলোজি পেপর কথা কৌলি বায়োলোজি যে অশি টকা নিয়েছে কিনা না বায়োলোজি গোটে হচ্ছে আপনার ওয়ান বটনি এবং বায়োলোজি টু ফর্ম পিস কণ কণ ডকুমেণ্ট মই তাক ক'লি আপোনাৰ মনৰ যদি আকৌ কিছু প্ৰশ্ন থাকে ফৰ্ম ফিলপ আপোনাৰ মানে কমেণ্ট বক্সৰে মই পচাৰি পাৰিব কমেণ্ট বক্সত পচাৰিলে মই সেই অনুসাৰ আপোন কিন আনিকি ভিডিঅ' কৰিবি বা আপোনাক আপোনাৰ যা সন্দেহ অঁ তাক দূৰ কৰি হ'লে তুমি মন ভিতৰত কিছু ডাউট আছিলে কমেণ্ট বক্সে নিশ্চিত পচাৰিব আও গোটেই কথা আপোনাৰ পৰীক্ষা যিহেতু পাখিলে পূৰাপুৰি ভাল ভাৱে পঢ়োঁ যদি কোনো পাঠৰ ডাউট হ'ব আপোনাৰ কমেণ্ট বক্স লিখিলে সেই পাঠ আমি আলোচনা কৰিব পৰীক্ষাপৰাই ফুলদমে আমি মানে প্ৰস্তুত হব ৰ নমস্কাৰ জয় জগন্নাথ বন্দে উৎক জাননী